আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা বিশেষ খবৰ আছে। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে আমাৰ বৃত্তিগত যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে, তেখেতসকলৰ বৃত্তিগত অৰ্হতা থকা টিউটৰ ছাৰ বাইদেউসকলৰ চাকৰি শিক্ষকসকলে আপগ্ৰেড কৰাৰ কথা অলৰেডি মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে জনাইছে। আৰু সেয়া নিশ্চয়কৈ মই আপোনালোকৰ লগত বিতংকৈ শ্বেয়াৰ কৰিম। আপোনালোকে স্ক্ৰীপ নকৰি শেষলৈ ভিডিঅ'টো চাই থাকিব। আৰু আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে, কালি ছাবস্ক্ৰাইব কৰিব আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি সেইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, ইয়াত লিখিছে প্ৰাক নিউজত শিক্ষামন্ত্ৰী পেগুৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৰ সাক্ষাৎকাৰ। আমাৰ প্ৰাক নিউজত আমাৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৰ সৈতে আমাৰ শিক্ষামন্ত্ৰী এটা সাক্ষাৎকাৰ বহিছিলে। আৰু সেই সাক্ষাৎকাৰতেই তেখেতসকলে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে সুধিছিলে। আৰু টিউটৰ শিক্ষকসকলৰ বিষয়ে সোধোঁতে তেখেতসকলে কিখিনি কথা তেখেতসকলে বক্তব্য ৰাখিলে বা আমাৰ টিউটৰ শিক্ষকসকলক কিদৰে আমাৰ টিউটৰ শিক্ষকসকলৰ কোৱালিফিকেশ্যন থাকিলে তেখেতসকলক আপগ্ৰেড কৰা হ'ব সেইখিনি কথা তেখেতসকলে উল্লেখ কৰিছে। ইয়াত লিখিছে বৃত্তিগত অৰ্হতা পৰীক্ষাত উপযুক্ত গণ্য হোৱা টিউটৰক চাকৰি প্ৰাধিকৃত কৰা হ'ব। যিসকল টিউটৰক মানে বৃত্তিগত অৰ্হতাত যদি তেখেতসকলক উপযুক্তভাৱে তেখেতসকলক যিখিনি আপোনাৰ ভেৰিফিকেশ্যন কৰা হ'ব, তাত যদি ভেৰিফিকেশ্যনত তেখেতসকলক উপযুক্ত বুলি তেখেতসকলক যদি পোৱা যায় বা তেখেতসকলৰ বৃত্তিগত অৰ্হতাটো তেখেতসকলক উপযুক্ত বুলি গণ্য কৰা হয়, তেনেহ'লে সেই চাকৰিবিলাকক প্ৰাধিকৃত কৰা হ'ব বুলি ইয়াত উল্লেখ কৰিছে। আৰু ইয়াত লিখিছে যে বৰ্তমান বৃত্তিগত অৰ্হতা ডিগ্ৰীসমূহ পৰীক্ষা কৰি থকা হৈছে। বৰ্তমান আমাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকলৰ বৃত্তিগত অৰ্হতা আছে, সেই অৰ্হতা বা ডিগ্ৰীসমূহ তেখেতসকলে পৰীক্ষা কৰি থকা হৈছে বুলি ইয়াত উল্লেখ কৰিছে। ইয়াত লিখিছে যে আপোনাৰ বৃত্তিগত অৰ্হতা পৰীক্ষাৰ অন্তত উপযুক্ত বুলি গণ্য হোৱা টিউটৰসকলৰ চাকৰি প্ৰাধিকৃত কৰা হ'ব। আৰু বিদ্যালয় পৰীক্ষণৰ সময়ত প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা থকাৰ পাছতো বৃত্তিগত অৰ্হতা নথকা আমাৰ মুখ্য যি মুঠ আমাৰ 9,895 গৰাকী শিক্ষকৰ ওপৰত প্ৰাধিকৃত হোৱা নাছিল। যিহেতু আমাৰ বৃত্তিগত অৰ্হতাত নটকা হোৱাৰ বাবেই আমাৰ 9,895 গৰাকী শিক্ষকৰ ওপৰত প্ৰাধিকৰণ হোৱা নাছিল বুলি তেখেতসকলে উল্লেখ কৰিছে। যিহেতু আমাৰ টিউটৰ ছাৰ বাইদেউসকলৰ যিখিনি কোৱালিফিকেশ্যন আছে মানে শিক্ষাগত অৰ্হতা, সেইখিনি থকাৰ পাছতো তেখেতসকলৰ যিখিনি বৃত্তিগত অৰ্হতা, এই অৰ্হতাটো নটকাৰ কাৰণেই তেখেতসকলৰ পদবিলাক আপোনাৰ পদ প্ৰাধিকৰণ কৰা হোৱা নাছিল বুলি ইয়াত উল্লেখ কৰিছে। নিশ্চয় আপোনালোকে অলৰেডি হয়তো গম পায় আমাৰ বৃত্তিগত অৰ্হতা বুলি কওঁতে নিশ্চয় আপোনালোকে গম পায় যে আমাৰ DL-ED বা BED-কে উল্লেখ কৰে, কিন্তু অসমৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে কি এই ভিত্তিত তেখেতসকলৰ বৃত্তিগত অৰ্হতা বুলি ইয়াত উল্লেখ কৰিছে। যিহেতু আমাৰ LP আৰু MA-ৰ ক্ষেত্ৰত আমাৰ টিউটৰ ছাৰ বাইদেউসকলে 90%ই DL-ED পাছ কৰা বা ট্ৰেইনিং কৰা মানে বৃত্তিগত অৰ্হতা থকা আমাৰ টিউটৰ ছাৰ বাইদেউসকল আছে, কিন্তু তেখেতসকলক আজি পৰ্যন্ত তেখেতসকলক আপগ্ৰেডৰ প্ৰচেছ কোনো কাম কৰা হোৱা নাই বা তেখেতসকলৰ কোনো বৃত্তিগত অৰ্হতা সেইখিনি অসম চৰকাৰে বিচৰা নাই। যিহেতু অসম চৰকাৰে বৃত্তিগত অৰ্হতা বুলি কওঁতে কি বৃত্তিগত অৰ্হতা ইয়াত জাপি দিছে সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব। কাৰণ যিহেতু মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে আমাৰ LP আৰু MA-ৰ ক্ষেত্ৰত সদায় কৈ থকা আমি শুনিছোঁ যে আপোনালোকৰ DL-ED থাকিলেও আপোনালোকৰ টেট আছে নাই, সেইখিনি কথাত টেটৰ কথাটো তেখেতসকলে উল্লেখ কৰি থাকে, কিন্তু টেট এটা বৃত্তিগত অৰ্হতা কেতিয়াও হ'ব নোৱাৰে। যিহেতু আমাৰ বৃত্তিগত অৰ্হতা বুলি ক'বলৈ গ'লে আমাৰ যিখিনি আমাৰ DL-ED বা BED-ৰ কথা উল্লেখ থাকিব লাগিব বা DL-ED বা BED উত্তীৰ্ণ হ'ব লাগিব। যিহেতু আমাৰ 99%ই আমাৰ LP আৰু MA-ৰ ক্ষেত্ৰত DL-ED পাছ কৰা বা বৃত্তিগত অৰ্হতা আহৰণ কৰা আমাৰ শিক্ষক ছাৰ বাইদেউসকল আছে, সেইসকলক টিউটৰলৈ যদি আপগ্ৰেড কৰিব বিচাৰে, কিন্তু অসম চৰকাৰে আজি পৰ্যন্ত কিয় আপগ্ৰেড কৰা নাই ইয়াত কিন্তু ৰহস্যৰ বিষয় হৈ পৰিছে। যিহেতু তেখেতসকলৰ বৃত্তিগত অৰ্হতাত হয়তো আমাৰ টেটকো জাপি দিব পাৰে, সেয়া স্পষ্ট কৰিব লাগে বুলি আমাৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীক আমাৰ LP আৰু MA-ৰ টিউটৰ ছাৰ বাইদেউসকলে সদায় তেখেতসকলক অনুৰোধ কৰি আহিছে, কিন্তু তেখেতসকলে সেইখিনি কথা আজি পৰ্যন্ত স্পষ্ট কৰিব পৰা নাই। যিহেতু তেখেতসকলৰ বৃত্তিগত অৰ্হতা বুলি কওঁতে আমি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে সদায় বুজি পাই আহিছে বা গম লৈ আহিছে যে তেখেতসকলৰ যদি বৃত্তিগত অৰ্হতা বুলি ক'লে তেখেতসকলৰ DL-ED বা BED-ৰ কথাই কৈছে বুলি তেখেতসকলে গম লয়। আৰু সেইকাৰণে আমাৰ LP আৰু MA-ৰ ক্ষেত্ৰত আপোনাৰ 99% হয়তো DL-ED টকাত আমাৰ বৃত্তিগত অৰ্হতা টকা টিউটৰ ছাৰ বাইদেউসকল আছে। তেখেতসকলক যদি সঁচাকৈ আমাৰ
মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে যদি ব্যক্তিগত অৰ্হতা আছে বুলি তেখেতসকলে যদি গণ্য কৰে, তেখেতসকলক অতি সোনকালে আমাৰ ডিউটি বা টিচাৰ আপগ্ৰেড কৰিব লাগে বুলি আমাৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ। কিন্তু ব্যক্তিগত অৰ্হতা কি কি কোৱালিফিকেশ্যন বা কি কি থাকিলে ব্যক্তিগত অৰ্হতা বুলি কয় সেইখিনি কথা মাননীয় মুখ্যমন্ত্ৰীক স্পষ্ট কৰি দিবৰ কাৰণে আমাৰ তীৰ্থস্বৰ বাইদেউসকলে সদায় তেখেতসকলক জনাই আহিছে আৰু সেইখিনি কথা তেখেতসকলে স্পষ্ট আশাৰে আমাৰ তীৰ্থস্বৰ বাইদেউসকলক জনাব লাগে। যিহেতু আমাৰ ব্যক্তিগত অৰ্হতা বুলি ক'লে আমাৰ তীৰ্থস্বৰ বাইদেউসকলে সদায় বুজি আহিছে যে তেখেতসকলৰ DLEDৰ সদায় এইখিনি উল্লেখ কৰা হৈছে। কিন্তু সেইখিনি এই কাৰুকাৰ্যত কিন্তু সেইখিনি যেন ব্যক্তিগত অৰ্হতা সেইখিনি লক্ষ্য বা আমাৰ যিখিনি আমাৰ মনোভাৱ সেইখিনি তেখেতসকলে যেন সেইখিনি মনোভাৱত মিল হোৱা নাই। কাৰণ মানে শিক্ষামন্ত্ৰীগৰাকীয়ে হয়তো ব্যক্তিগত অৰ্হতাত হয়তো তেওঁকো জাপি দিব পাৰে। কাৰণ টেট কোৱালিফাই টিউটৰ বাইদেউসকলক তেখেতসকলে যেন আমাৰ টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিবৰ কাৰণে যিখিনি প্ৰচেছ কৰি আছে আমি গম পাওঁ মতে সেইখিনি প্ৰচেছ আমাৰ DLED উত্তীৰ্ণ ছাৰ বাইদেউসকলৰ ক্ষেত্ৰত তেখেতসকলে কৰা নাই। আৰু সেয়ে আমাৰ LP আৰু MA ক্ষেত্ৰত যিসকল টিউটৰ ছাৰ বাইদেউসকলৰ DLED উত্তীৰ্ণ আছে তেখেতসকলে অসম চৰকাৰৰ মাননীয় শিক্ষামন্ত্ৰী হওক বা মুখ্যমন্ত্ৰীক স্পষ্ট কৰি দিবৰ কাৰণে তেখেতসকলক বিনম্ৰভাৱে অনুৰোধ জনাইছে। কিন্তু আজি পৰ্যন্ত তেখেতসকলে এইখিনি স্পষ্ট কৰি দিব পৰা নাই। যিহেতু ব্যক্তিগত অৰ্হতা বুলি ক'লে আমাৰ যিখিনি DLED আছে সেইখিনিকে কথা আমি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে বুজি আহিছে। আৰু ইয়াৰ পাছত লিখিছে যে নিম্ন প্ৰাথমিকত 10,800 টকা আৰু উচ্চ প্ৰাথমিকত 11,700 টকাৰে প্ৰতি মাহে লাভ কৰি টিউটৰ হিচাপে শিক্ষকতা কৰি আহি আৰু যিহেতু আমাৰ সেই টিউটৰ ছাৰ বাইদেউসকলে আপোনাৰ নিম্ন প্ৰাথমিকত 10,800 টকাকৈ আৰু উচ্চ প্ৰাথমিকত 11,700 টকাৰে প্ৰতি মাহে লাভ কৰি টিউটৰ হিচাপে শিক্ষকতা কৰি আহিছে বুলি ইয়াত উল্লেখ কৰিছে। কিন্তু ইয়াত তেখেতসকলে এটা ভুল বক্তব্য কৰিছে। যিহেতু নিম্ন প্ৰাথমিক বুলি ক'লে আপোনাৰ LP ক্ষেত্ৰত 10,800 টকা কিন্তু আমাৰ MA স্কুলৰ যিসকল আৰ্টছৰ ছাৰ বাইদেউসকল আছে তেখেতসকলেও 10,800 টকাই পায়। আমাৰ নিম্ন আৰু উচ্চ প্ৰাথমিকৰ যিসকল আৰ্টছৰ ছাৰ বাইদেউসকল আছে তেখেতসকলে আমাৰ 10,800 টকাই পায় আৰু উচ্চ প্ৰাথমিকৰ ছায়েন্সৰ টিচাৰসকলে আমাৰ বিজ্ঞান শিক্ষকসকলেহে 11,700 টকাকৈ লাভ কৰি আহিছে। সেয়া নিশ্চয়কৈ মাননীয় শিক্ষামন্ত্ৰীয়ে জনাটো খুবেই এটা প্ৰয়োজন। কিন্তু ইয়াত উল্লেখ কৰিছে যে নিম্ন প্ৰাথমিকৰ টিউটৰ ছাৰ বাইদেউসকলে 10,800 টকা আৰু উচ্চ প্ৰাথমিকৰ আপোনাৰ 11,700 টকাকৈ লাভ কৰে বুলি ইয়াত উল্লেখ কৰিছে। কিন্তু ইয়াত নিশ্চয়কৈ ভুল বুলি মই ক'ম, যিহেতু আমাৰ নিম্ন আৰু উচ্চ প্ৰাথমিকৰ যিসকল আমাৰ শিক্ষক ছাৰ বাইদেউসকল আছে আৰ্টছৰ সেইখিনি 10,800 টকাকৈ লাভ কৰে আৰু কেৱল MA স্কুলৰ ছায়েন্সৰ টিচাৰসকলে 10,700 টকাকৈ লাভ কৰে। সেয়া অসম চৰকাৰে জনাটো দৰকাৰ বা মাননীয় শিক্ষামন্ত্ৰীয়ে হওক বা আমাৰ অন্যান্য যিসকল বিভাগীয় আছে সেইখিনি তেখেতসকলে সেইখিনি জনাটো খুবেই প্ৰয়োজনীয় বুলি মই ভাবোঁ। আৰু ইয়াৰ পাছত উল্লেখ কৰিছে যে এই শিক্ষকসকলক প্ৰয়োজনীয় ব্যক্তিগত অৰ্হতা আহৰণ কৰিবলৈ 5 বছৰ সময় দিয়া হৈছিল। যিসকলে সেই অৰ্হতা লাভ কৰিছে তেওঁলোকে পদ পাৰিকৰণৰ বাবে পৰীক্ষা চলি আছে বুলি আজি প্ৰাগ নিউজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৰ লগতে হোৱা আওচতীয়া সাক্ষাৎকাৰত শিক্ষামন্ত্ৰীগৰাকী ডাক্তৰ অনুজ পেগুৱে কয়। আৰু তেওঁ কয় যে DLED এড কেলেংকাৰী তদন্ত হোৱাৰ কিছু সমস্যাৰ সৃষ্টি হৈছিল আৰু ব্যক্তিগত অৰ্হতা ডিগ্ৰীসমূহ পৰীক্ষা কৰি থকা হৈছে আৰু যিসকলৰ অৰ্হতা তথ্য বা প্ৰমাণ পত্ৰ বোৱা বুলি প্ৰমাণিত হৈ তেওঁলোকক টিউটৰ হৈয়ে থাকিব বুলি মন্ত্ৰী ডাক্তৰ পেগুৱে কয়। আৰু উল্লেখযোগ্য যে পাৰিকৰণৰ সময়ত বাদ পৰি যোৱা ৰাইজৰ প্ৰাথমিক বিদ্যালয়ত 3,309 গৰাকী আৰু উচ্চ প্ৰাথমিকত 6,586 গৰাকী আৰু উচ্চতৰ মাধ্যমিকত 3,531 গৰাকী টিউটৰ আছে। নিশ্চয় আপুনি কিছুমান প্ৰত্যক্ষ কৰিছে, যিহেতু আমাৰ ব্যক্তিগত অৰ্হতা বা ডিগ্ৰীসমূহ পৰীক্ষা কৰি থকা হৈছে বুলি মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে জনাইছে আৰু সেইখিনি তেখেতসকলৰ যিখিনি এইখিনি উপযুক্ত বুলি প্ৰমাণ পায় তেনেহ'লে সেইসকল টিউটৰ ছাৰ বাইদেউসকলে শিক্ষকসকলে আপগ্ৰেড কৰা হ'ব আৰু যিসকলৰ সেইখিনি ভুৱা বুলি প্ৰমাণ পায় তেনেহ'লে তেখেতসকলে টিউটৰ হৈয়ে থাকিব বুলি ইয়াত উল্লেখ কৰিছে। আৰু আমাৰ LP ক্ষেত্ৰত বৰ্তমানলৈকে টিউটৰ আছে 3,309 গৰাকী আৰু MA ক্ষেত্ৰত 6,586 গৰাকী টিউটৰ আছে বুলি কৈছে আৰু উচ্চ আৰু উচ্চতৰ মাধ্যমিকত 3,531 গৰাকী টিউটৰ হৈ আছে বুলি তেখেতসকলে উল্লেখ কৰিছে। আৰু সেয়া মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে জনোৱাটো দৰকাৰ, যিহেতু আমাৰ ব্যক্তিগত অৰ্হতা বুলি কওঁতে তেখেতসকলে কি কি উল্লেখ কৰিছে আমাৰ LP আৰু MA ক্ষেত্ৰত, মই হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ ক্ষেত্ৰত নকওঁ। কাৰণ তেখেতসকলৰ এটা কথা স্পষ্ট হৈ আছে যে হাইস্কুল আৰু হাই ছেকেণ্ডাৰী ক্ষেত্ৰত যিসকলৰ
বিএড আছে তেখেতসকলক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰি আছে, কিন্তু আমাৰ এল পি আৰু এম ইৰ ক্ষেত্ৰত যিসকলৰ ডি এল এড আছে কিন্তু আজি পৰ্যন্ত সেই ডি এল এড থকা শিক্ষক ছাৰ বাইদেউসকলক অসম চৰকাৰে মানে শিক্ষকসকলে আপগ্ৰেড কৰা হোৱা নাই। আমি যদি এটা ধাৰণা কৰোঁ বৃত্তিগত অৰ্হতা বুলি ক'লে আমি নিশ্চয়কৈ আমি জানো যে আমাৰ সেই ডি এল এডৰ কথাই কৈছে, কিন্তু ডি এল এড থকাৰ পাছতো আমাৰ এল পি আৰু এম ইৰ ক্ষেত্ৰত তেখেতসকলক কিয় আপগ্ৰেড কৰা হোৱা নাই। কিন্তু তেখেতে ইয়াত উল্লেখ কৰিছে ডি এল এড এডৰ যিখিনি তদন্ত বা যিখিনি ডি এল এড এটা আপোনাৰ যিখিনি বিষয় ইয়াত কেলেংকাৰীৰ বিষয়ে তেখেতসকলে উল্লেখ কৰিছে, মানে ডি এল এডৰ যিখিনি এক্সাম আছিলে বা পৰীক্ষা হৈছিলে সেইখিনিতকৈ কেলেংকাৰী হৈছিলে বুলি ইয়াত উল্লেখ কৰিছে, আৰু সেইখিনিকে তদন্ত কৰিবৰ কাৰণে তেখেতসকলে নিৰ্দেশ দিয়া হৈছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু যদিহে আমাৰ ডি এল এডৰ যিখিনি চাৰ্টিফিকেট বা যিখিনি ডুৱেল ডি এল এড কোৱালিফিকেশ্যন এইখিনি যদি বোৱা বুলি পায় তেনেহ'লে তেখেতসকলক টিউটৰ হৈ থাকিব বুলি ইয়াত উল্লেখ কৰিছে। কিন্তু আমাৰ 99% আমাৰ এম ই আৰু এল পিৰ ক্ষেত্ৰত ডি এল এড কৰা টিউটৰ ছাৰ বাইদেউসকল আছে, কিন্তু আজি পৰ্যন্ত সেই ডি এল এড আৰু উত্তীৰ্ণ ছাৰ বাইদেউসকলৰ কাৰণে কিবা ভেৰিফিকেশ্যনেই চলিছেনে বা কি হৈছে সেইখিনি আজি পৰ্যন্ত আমাৰ সেই ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলে গম পোৱা নাই। আৰু সেয়ে মাননীয় শিক্ষামন্ত্ৰীগৰাকীক আমাৰ এম ই আৰু এল পিৰ ক্ষেত্ৰত বিশেষকৈ তেখেতসকলে স্পষ্ট কৰি দিব লাগে যে বৃত্তিগত অৰ্হতা বুলি কওঁতে কি কি বুজাইছে, ডি এল এড বুজাইছেনে বা টেট উত্তীৰ্ণ হওকে বুজাইছেনে, সেইখিনি কথা তেখেতসকলে স্পষ্টভাৱে জনাব লাগে। আৰু যদিহে আমাৰ ক্ষেত্ৰত এল পি আৰু এম ইৰ ক্ষেত্ৰত যদি টেট লাগে, কিন্তু আজি পৰ্যন্ত অসম চৰকাৰ আমাক যিদিনাৰ পৰা পদ পাৰিকৃত কৰা হ'ল আজি পৰ্যন্ত তেখেতসকলে কিয় অসম চৰকাৰ ডি এল এড উত্তীৰ্ণ সেই টিউটৰ ছাৰ বাইদেউসকলৰ বিষয়ে তেখেতসকলে কিয় টেট এক্সাম পাতিব নোৱাৰিলে সেয়া এটা ৰহস্যৰ বিষয় হৈ আছে। আৰু সেয়ে আমাৰ সেই ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলে মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে যে যদি তেখেতসকলে আমাৰ বৃত্তিগত অৰ্হতা বুলি কওঁতে যদি ডি এল এডৰ কথাই উল্লেখ কৰিছে তেনেহ'লে আমাৰ সেই ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগে। যদিহে বৃত্তিগত অৰ্হতা বুলি কওঁতে ডি এল এড আৰু টেট যদি বুজাইছে তেনেহ'লে কিয় অসম চৰকাৰে আজিলৈকে আমাক পাৰিকৃত কৰাৰ দিনৰ পৰা কিয় আমাৰ কাৰণে টেট এক্সাম পাতিবলৈ সক্ষম নহ'ল সেইখিনি কথাও তেখেতসকলে অসম চৰকাৰৰ পৰা স্পষ্টভাৱে জানিব বিচাৰিছে। আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰীয়ে হওক বা শিক্ষামন্ত্ৰীয়ে হওক সেইখিনি কথা আমাৰ সেই টিউটৰ ছাৰ বাইদেউসকলক স্পষ্টভাৱে জনাব লাগে আৰু তেখেতসকলৰ সমস্যাখিনি অতি সোনকালে সমাধান কৰি দিব লাগে, যিহেতু তেখেতসকলে সামান্য সেই পৰিতকীৰ পৰা তেখেতসকলে কেতিয়াও তেখেতসকলৰ পৰিয়াল নচলে। নিশ্চয় আপোনালোকে অলৰেডি গম পায় আমাৰ নিম্ন আৰু উচ্চ প্ৰাথমিকৰ যিসকল আৰ্টছৰ টিউটৰ আছে তেখেতসকলে 10,800 টকা হৈ পায়, আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ যিসকল ছায়েন্সৰ টিচাৰ আছে তেখেতসকলে 11,700 টকা হৈ পায়। সেইখিনি পৰিতকীৰে কেতিয়াও তেখেতসকলৰ পৰিয়াল নচলে। আৰু সেই মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক তেখেতসকলে অনুৰোধ জনাইছে যে যদি বৃত্তিগত অৰ্হতা যদি ডি এল এডৰ কথাই উল্লেখ কৰিছে তেনেহ'লে ডি এল এড টকা আমাৰ এল পি আৰু এম ই ক্ষেত্ৰত সকলো টিউটৰ ছাৰ বাইদেউসকলে আপগ্ৰেড কৰিব লাগে। আৰু যদি বৃত্তিগত অৰ্হতাত যদি টেটটো প্লাছ কৰি দিছে তেনেহ'লে টেট প্লাছ কৰি দিছে যেতিয়া কণ এতিয়ালৈকে কি অসম চৰকাৰে আমাৰ সেই ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলৰ কাৰণে ডি এল এড পাতিব পৰা নাই বা এক্সাম তেখেতসকলে ল'ব পৰা নাই সেয়া ৰহস্যৰ বিষয়ে আছে। আৰু সেইখিনিকেই অসমৰ মাননীয় শিক্ষামন্ত্ৰী হওক বা মুখ্যমন্ত্ৰী হওক আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে স্পষ্ট কৰি দিব লাগে বুলি তেখেতসকলে দাবী জনাইছে। আৰু সেয়ে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে অতি সোনকালে অসম চৰকাৰক স্পষ্ট কৰি দিবৰ কাৰণে তেখেতসকলে দাবী জনাইছে, যিহেতু বৃত্তিগত অৰ্হতা যদি ডি এল এডকে উল্লেখ কৰিছে তেনেহ'লে ডি এল এড থকা টিউটৰ ছাৰ বাইদেউসকলক অতি সোনকালে আপগ্ৰেড কৰিব লাগে। আৰু অন্যতা যদি ইয়াত বৃত্তিগত অৰ্হতা বুলি কওঁতে যদি ডি এল এড আৰু প্লাছ টেট যদি বুজাইছে তেনেহ'লে আমাৰ অসম চৰকাৰে কিয় আজি পৰ্যন্ত আমাৰ সেই ডি এল এড উত্তীৰ্ণ টিউটৰ ছাৰ বাইদেউসকলৰ কাৰণে টেট পাতিব পৰা নাই সেইখিনি ৰহস্যৰ বিষয় হৈছে। আৰু সেয়ে তেখেতসকলে যদিহে টেট উত্তীৰ্ণ হ'ব লাগে তেনেহ'লে তেখেতসকলৰ কাৰণে টেট এক্সাম পাতিবৰ কাৰণে তেখেতসকলে দাবী জনাই আহিছে। আৰু এটা কথা স্পষ্ট কৰি দিব লাগে যে অসম চৰকাৰে যিহেতু আমাৰ সেই টিউটৰ ছাৰ বাইদেউসকলৰ কম বয়স আছে, তেখেতসকলে হয়তো কাৰোবাৰ এবছৰ কাৰোবাৰ দুবছৰ আছে, সেই টিউটৰ ছাৰ বাইদেউসকলে এতিয়া টেট এক্সামত বহাটো খুবেই এটা দুৰ্ভাগ্যবশত। আৰু সেই আমাৰ টিউটৰ ছাৰ বাইদেউসকলে আৰু এটা কথা অনুৰোধ জনাইছে যে অসম চৰকাৰে আমাৰ সেই টেটটো বাতিল কৰি যিহেতু আমাৰ বৃত্তিগত অৰ্হতা বুলি কওঁতে যিহেতু ডি এল এডৰ কথাই আমাৰ টিউটৰ ছাৰ বাইদেউসকলে বুজিছে, আৰু সেইকাৰণে ডি এল এড যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে সেইখিনি অতি সোনকালে যেন শিক্ষকৰ মৰ্যাদা দিব লাগে আৰু তেখেতসকলক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিব লাগে বুলি তেখেতসকলে বাৰম্বাৰকৈ অনুৰোধ কৰি আহিছে। আৰু সেই অসম চৰকাৰে যেন অতি সোনকালে সেইখিনি কাম কৰে সেই আশা ৰাখিছোঁ। আৰু আজিৰ ভিডিঅ'টো মানে শেষ কৰিলোঁ, প্ৰতিজন টিউটৰ ছাৰ যাতে সেইখিনি ক'বৰ পৰা আপোনালোকে শ্বেয়াৰ কৰিব। নমস্কাৰ, জয়।